গুড মৰ্ণিং কুমৰেক চুদুং আমাৰ ৰাতিপুৱা লাইফলৈ আমি লাইফ আহি আছোঁ ধেমাজিৰ পৰা আমাৰ দোকানখন আছে চাকিটা ওচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু যেতিয়া হ'লেও আপোনালোকে ধেমাজিলৈ আহিলে ডাইৰেক্ট ৰাজ হোটেল বুলি লোকেশ্যনটো মাৰিলে বেছিকৈ ভাল হ'ব আপোনালোকে তেতিয়া বেছিকৈ আমাৰ দোকানখন বিচাৰি পাব বুলি ক'ব লাগিব কিয়নো আমাৰ দোকানৰ লোকেশ্যনটো অকণমান ভুল হৈছে আপলোড কৰাটো আৰু বেছি পলম নকৰোঁ সময় এনেই আমাৰ বহুত পলমেই হ'ল লাইভ কৰা এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টচৰ যোৰা এইযোৰ আমাৰ অৰ্ডাৰেই আছিলে যিয়ে অৰ্ডাৰ দিছিলে প্লিজ আমাক এবাৰ যোগাযোগ কৰিবগৈ ইয়াৰ দাম হৈছে আপোনাৰ 8,700 টকা ৰেডি টু ৱেৰ পাব 8,700 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আৰু ইয়াৰ ব্লাউজ পিচটো খুব ধুনীয়া চাব ব্লাউজ পিচ গোটেই ব্লাউজ পিচতে বুটা আছে ইয়াৰ দাম হৈছে আপোনাৰ 8,700 ইয়াৰে আপোনাৰ দুটা কোৱালিটি আছে এটা হৈছে আপোনাৰ 7,800 টকা এটা আৰু 8,700 টকা আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ খুব ধুনীয়া যোৰা খুব হেভিকৈ বনোৱা হৈছে ৰঙাত যদি আপোনালোকক ভাল লাগে ল'ব পাৰিব এতিয়াহে বিহু যোৱাৰ পাছতহে আমাৰ ৰঙা কাপোৰ এভেইলেবল হৈছে কিন্তু বিহুৰ আগতো যথেষ্ট বনাইছিলোঁ তথাপিও জোৰাব নোৱাৰিলোঁ এইখন হৈছে খুব ধুনীয়া পিয়'ৰ টচৰ ইয়াৰ দাম হ'ব আপোনাৰ 8,700 টকা আৰু ব্লাউজ পিচো খুব হেভিকৈ বনাই দিয়া হৈছে 8,700 টকা ৰেডি টু ৱেৰ পাব জ্যোৎস্না বাইদেউ গুড মৰ্ণিং দীপিকা বাইদেউ গুড মৰ্ণিং সকলোকে গুড মৰ্ণিং কুমৰেক চুদুং গুড মৰ্ণিং মই বহুত দিন লাইভ পোৱা নাই ডিউটিৰ কাৰণে হয় ডিউটিটোহে আগত আৰু এইযোৰ হৈছে পিয়'ৰ টচৰ ট্ৰেডিশ্যনেলি মিচিং ডিজাইনত 11,500 টকাত আপোনালোকে এইযোৰা ল'ব পাৰিব 11,500 টকা আৰু ইয়াৰ প্ৰতিও এটা এটাকৈ সম্পূৰ্ণকৈ কৰা হৈছে 11,500 টকা আৰু এইযোৰ কাপোৰ 11,500 টকাত আপোনালোকে ৰেডি টু ৱেৰ পাব আৰু খুব ধুনীয়াকৈ ব্লাউজো কৰি দিয়া হৈছে আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি 2450 আৰু আজি কটন নুনি স্পেচিয়েল আজি আপোনালোকক বহুত কেইবাযোৰো কটন নুনি দেখুওৱা হ'ব যিহেতু কটন নুনি এতিয়া ছামাৰ ফ্ৰেণ্ডলি গৰমৰ কাৰণে আমাক সদায় দৰকাৰ হৈ থাকে গৰম বুলি নহয় দুটা ৱেডৰ কাৰণে 2450 আৰু এইযোৰ হৈছে আপোনাৰ পদ্মিনী কটনৰ ইয়াৰ দাম হৈছে আপোনাৰ 3200 টকা ৰেডি টু ৱেৰ থাকিব ব্লাউজটো দেখাবলৈ কৈছে হা ফাৰ্ষ্ট দেখুওৱাযোৰ মই ল'লোঁ আপোনাৰ পৰা খুব ধুনীয়া থেংক ইউ বাইদেউ ইয়াৰ দাম হৈছে আপোনাৰ 3200 টকা ৰেডি টু ৱেৰ পাব আৰু আপোনালোকৰ কিবা যদি টচৰ বা মুগাৰ অৰ্ডাৰ থাকিলে আপোনালোকে প্লেচ কৰিব পাৰে আৰু লাহেকৈ আমি পাটৰো অৰ্ডাৰ কৰিছোঁ আৰু যিহেতু আমি শিপিনী হয় আমি কাপোৰ বনাওঁ আপোনালোকে যেনেকৈ অৰ্ডাৰ কৰে আমি সেনেকৈ বনাই দিবলৈ চেষ্টা কৰোঁ সেইকাৰণে আপোনালোকে ক'ৰবাত কিবা হ'লেও বেয়া চেয়া নাপাব আমাৰ আমি এনেকৈ বিশেষ একো গম নাপাওঁ আমাক খালি ফটো আনি মানুহে দেখাই কয় এইটো বনাই দিবলৈ কয় আমি বনাই দিওঁ আমাৰ কাম সেইটোৱে বনাব লাগে শিপিনী মানুহৰ বনাবহে লাগে বাকীতো আমাৰ একো আমি ডিজাইনাৰো নহয় আমি একো নহয় আমি খালি হৈছোঁ গাঁৱৰ শিপিনী একেবাৰে গঞা ৰাইজৰ অনুষ্ঠানেই হয় বুলি ক'লেও আমাক বেয়া নহয় আমাক সেনেকৈয়ে বুলিয়ে কয় বাৰু সকলোৱে তথাপিও ভাল লাগে শুনি আৰু এইটোৱে ক'লে মই বেছিকৈ ভাল পাওঁ আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া কটন চিল্ক একচুৱেলি নহয় কটন ঘিচা বুলি কয় মাজৰ পৰ্চনটো জাষ্ট অৰিজিনেল ঘিচাটো লগোৱা নাই অৰিজিনেল ঘিচা লগোৱাৰ লগে লগে কিমান দাম হয় সকলোৱে জানে সেইকাৰণে ঘিচা বুলি ক'বলৈ মন নাযায় মোৰ ইয়াৰ দাম হৈছে আপোনাৰ 1550 টকা ৰেডি টু ৱেৰ থাকিব আৰু এইযোৰ হৈছে কটন নুনি 2450 বেবি থাকিবলৈ সিহঁতক কৰিবলৈ দে একো নহয় তহঁতে বেলেগ কাম কৰিছে সিহঁতক ট্ৰেইনিং কৰিব লাগিব ন এইযোৰ হৈছে কটন নুনি খুব ধুনীয়া আৰু এইযোৰ কাপোৰ চিম্পুলত বহুত ভাল পাব 2450 আৰু আমাৰ কাংকানৰ সৰু এটা পাৰ্ট মৰাণতো খুলিবলৈ গৈ আছে সেইকাৰণে আমাৰ মৰাণৰ পৰা 5গৰাকী আহিছে ন 5গৰাকী ছোৱালী আহিছে আমাৰ ইয়াতে 4-5 দিনমান অলপ ট্ৰেইন আপ কৰি মৰাণত সোনকালে অতি সোনকালে ইনগ্ৰেশ্যন হ'ব ইয়াৰ দাম হৈছে 2450 কটন নুনি আৰু এগৰাকী তাত অলৰেডি সহায় কৰি আছে এইফালে আছে 2গৰাকী আৰু আছে সিহঁতকো মই চিনাকি কৰাই দিম আপোনালোকে যিসকল মৰাণৰ পৰা চাই আছে বা মৰাণত কিবা কাপোৰ ল'ব বিচাৰিলে আপোনালোকে ল'ব পাৰিব সেইকাৰণে সিহঁতক ইয়াত যিসকলে মৰাণৰ পৰা আহিছে ইয়াতে অলপমান কেইদিনমান ট্ৰেইন আপ হ'বলৈ আহিছে যাতে কাপোৰবোৰ আপোনালোকক ধুনীয়াকৈ দেখাব পাৰে বা কাপোৰৰ ডেফিনেশ্যন যিটো আমি ইয়াত দেখাই থাকোঁ বা কৈ থাকোঁ আপোনালোককো আহি ক'ব পাৰিব লাগিব বা আপোনালোকে সুধিলে ক'ব পাৰিব লাগিব যিহেতু দোকান খুলিলেই নহ'ব কিন্তু কাপোৰৰ কোৱালিটিও ক'ব পাৰিব লাগিব কাপোৰৰ ডিজাইন ক'ব পাৰিব লাগিব সেইটো কাৰণে সিহঁতক ইয়াত 5 দিন ট্ৰেইনিঙৰ কাৰণে পঠিয়াই দিছে যিয়ে মৰাণত খুলিব ইয়াৰ দাম হৈছে আপোনাৰ 2450 কটন নুনি ৰেডি টু ৱেৰ পাব 2450 ৰেডি টু ৱেৰ পাব বাইদেউ ভালনে আপোনাৰ আজি চাবলৈ পালোঁ থেংক ইউ ভালে ভালে সকলোৰে আশীৰ্বাদত ভালেই আছোঁ আৰু কাংকান পৰিয়ালক সদায় আপোনালোকৰ মৰম প্ৰেৰণা খুবেই আমাক দৰকাৰ হৈ থাকিব
আৰু এজো হৈছে আপোনাৰ খাদি কটনৰ এজো ডেইলি ইউজৰ কাৰণে ভাল ধুনিয়া বুলি নকও কিন্তু ভাল কিয়নো ধুই ধুই কৰি পিন্ধিব পাৰিব মৰাণত হলে বহুত ভাল হ'ব বা হুনকালে হলে ভাল পাম আহিছে মৰাণৰ পৰা পাঁচ গৰাকী হিয়তে অলৰেডি আমাৰ তাতে থাকিছে কিন্তু বনুৱা মেলা নিজে কৰি খাইছে আমাৰ তাতে গেষ্ট ৰুম আছে ঘৰত মোৰ গেষ্ট ৰুম দিয়া হৈছে পাঁচ গৰাকী আহিছে হিয়তে শিকিছে আজিৰ পৰা যে কাম আপোনাৰ কাপোৰ কাটিবলৈও যে ফটো মাৰিবলৈ যে আমি কাপোৰ কাটো সেই কাটাটো কেনেকৈ ষ্টাইল আছে সেইবোৰ গোটেইখিনি বস্তু শিকিবলৈকে আহিছে পাঁচদিনীয়া এটা ট্ৰেইনিং কৰিবলৈ আহিছে সিহঁতে সেইকাৰণে পাঁচদিনত হয়তো সিহঁতে শিকি পাৰফেক্ট হৈ যাব কিয় অলৰেডি ছোৱালী মানুহ মাইকী মানুহ এইবোৰত পাকৈতে সেইকাৰণে বেছি সময় নালাগে শিকিবলৈ আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি 2450 আজিৰ দিনটো আপোনালোকৰ কটন নুনি স্পেচিয়েল হ'ব যিহেতু কটন নুনি চামাৰ ফ্ৰেণ্ডলি অকল চামাৰ ফ্ৰেণ্ডলি বুলিয়ে নহয় কটন নুনি আপোনাৰ দুটা ৱেডাৰতে পিন্ধিব পৰা যাব আৰু এইযোৰ হৈছে কটন চিল্কৰ 1550 ৰেডি টু ৱেৰ পাব আৰু আপোনালোকে যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আৰু অতি সোনকালে মৰাণতো আপোনালোকে পাব কাংকানৰ কাপোৰ শালত বোৱা কাপোৰ বা যিকোনো আপোনাৰ আপোনালোকে যদি যিসকলে ইয়াত আহি ল'বলৈ পৰা নাই বা চিন্তা কৰি আছে আপোনালোকে মৰাণতো পাব গুড মৰ্ণিং বাইদেউ আজি টাইমত লাইভ চাবলৈ পাইছোঁ ভাল লাগি গৈছে পল্লৱী বাইদেউ থেংক ইউ ইয়াৰ দাম হৈছে আপোনাৰ 2450 পল্লৱী বাইদেউ একচুৱেলি মোৰ ভাগ্য ভাল যে মই আপোনাক লাইভত পাইছোঁ এইযোৰ হৈছে আপোনাৰ কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব মই মৰাণৰ ক'ত খুলিব মৰাণৰ জেগা ঠাইডোখৰ কি কুশল নগৰ কি ৰাহুল হুণ্ডাই ওপৰত অ' বিশালৰ ওচৰত অ' বিশালৰ ওচৰত বুলি কৈছে মৰাণত বাইদেউ এই মই মানে গৈছোঁ চাইছোঁ একদম সোধা নাই ময়ো মোৰো ভুল বাৰু আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ দায়িত্ব 7300 ৰেডি টু ৱেৰ পাব মৰাণত বিশালৰ ওচৰত ন বিশালৰ ওচৰত ৰাহুল হুণ্ডাইৰ ওচৰত ন ৰাহুল হুণ্ডাইৰ ওপৰত য়েছ অই ভিডিঅ' কল কোনে পায় ধৰ ইয়াৰ দাম আৰু এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব গুড মৰ্ণিং ফ্ৰম বেংগালোৰ গুড মৰ্ণিং বাইদেউ নমিতা বাইদেউ গুড মৰ্ণিং সকলোকে গুড মৰ্ণিং কম ৰাখিছোঁ এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে কটন চিল্কৰ ইয়াৰ দাম হ'ব আপোনাৰ 1550 সম্পূৰ্ণকৈ চিলাই কৰি দিয়া হ'ব আৰু এইযোৰ কাপোৰৰ এটা স্পেচিয়েলিটি কি আপুনি ধুই ধুই কৰি পিন্ধিব পাৰিব কাপোৰ ধুনীয়া নহয় কাপোৰ কিন্তু ভাল ধুই ধুই পিন্ধিব পাৰিব 1550 ৰেডি টু ৱেৰ পাব বহুত দিনৰ পিছত লাইভ চাবলৈ পাইছোঁ থেংক ইউ কিৰণ পাটক গুড মৰ্ণিং বাই গুড মৰ্ণিং আৰু এইযোৰ হিচাপে আপোনাৰ 1650 এইযোৰ আপোনাৰ চামাৰ ফ্ৰেণ্ডলিয়ে হয় 1650 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আৰু আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আমাৰ লাইভ চাই ভাল পালে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব ছেম কাপোৰ গুৱাহাটীতো পোৱা যাবনে পুনম কলিতা বাইদেউ কিছুমান হয়তো নাপাব পাৰে আপুনি আমাক যদি হোৱাটছএপ কৰি দিয়ে তেন্তে আমি পেহীৰ তাত পঠিয়াই দিম আপুনি পেহীৰ পৰা গৈ কেচ কৰি ল'ব পাৰিব আৰু এইযোৰ হৈছে টচৰ ডাই কৰা খুব ধুনীয়া যোৰা 7500 আৰু কালাৰ কম্বিনেশ্যনৰ সৈতে খুব মৰম লাগিছে মই ৰিহা চাদৰ এখন অৰ্ডাৰ কৰিছিলোঁ আহিল ভাল লাগিছে কিন্তু যিটো কেচ ফুল দিছিলোঁ সেইটো নাহিল বেলেগ অ' বাইদেউ ৰিহাবোৰ কেতিয়াবা আমাৰে গণ্ডগোল হৈ যায় এনেকৈ দিওঁতে বহুত বহুত একেলগে গাঁৱৰ মানুহে বৈ আনে আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি 2450 তাই মিলিব জানিব ন এতিয়া আহা তই গুচি দে সিহঁতকো শিকাই দে আৰু তহঁতেও চান্সটো লৈ লওঁ আৰু অলপমান আৰাম কৰিলোঁ আৰু দে আহা আৰু এইযোৰ হৈছে কটন নুনি এইযোৰ এইযোৰ দেখাই লোৱা এইযোৰ হৈছে কটন নুনি 2450 ময়ো ভাবি আছিলোঁ 2450 আৰু বা কালি হোৱাটছএপত মেছেজ কৰিছিলোঁ উত্তৰ নাপালোঁ চাবচোন এইযোৰ মই চব মেছেজ পঢ়ি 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 একদম হেক কৰি দিলোঁ মেখেলাখন তললৈকে দি দিয়া অকণমান অঁ এনেকুৱাকৈ আৰু ব্লাউজ পিচটো দেখাই দিয়া ইয়াৰ দাম হৈছে 2450 তাই মৰাণৰ নে ডিগবৈ মৰাণ তুমি ডিগবৈ তাই ডিগবৈৰ হয় কিন্তু মৰাণত থাকিব মৰাণৰ যিটো সিহঁতে খুলিবলৈ গৈ আছে আমাৰ যিসকল আমাৰ পাৰ্টি
তাত থাকিব দিগবয়ৰ হয় কিন্তু হিকিছে সালি কালি আহিছে তথাপি বহুত খৰকৈ কামবোৰ হিকি গৈছে এজু হৈছে কটন ননি 2450 আপোনালোকে তাইক মৰাণত পাব আৰু মৰাণত তাইক যেটো আমাৰ কাংকানৰ হৰু এটা ষ্টল হ'ব তাত তাতে তাই আপোনালোকক ডিসপ্লে কৰিব আৰু আৰু আছে সালি হিহঁতেও হিকি আছে আপোনালোকক গোটেইকেইজনীকে চিনাকি কৰি দিম যাতে আপোনালোকে গৈ ডাইৰেক্ট একেবাৰে মৰাণৰ চিনাকি মুখ দেখি ভাল লাগি যাব 2450 ৰেডি টু ৱেৰ পাব হৈ হৈছে পঠাই দিয়া পেলাই দিয়া তলত সিহঁতে জাপিব আৰু এযোৰ হৈছে আপোনাৰ কটন চিল্কৰ ইয়াৰ দাম হৈছে আপোনাৰ 1650 ৰেডি টু ৱেৰ পাব কটন ননি গেৰ' হ'ব নেকি কটন ননি গেৰ' বাইদেউ বেছি নাই নেকি 2450 ৰেডি টু ৱেৰ পাব দুযোৰমান আছে আমাৰ মেনকাই পূৰা গোটেইখিনি মেনকা আৰু মনুৱে অকণমান উস্তাদ হৈ গৈছে সেইকাৰণে সিহঁতে বেছিকৈ জনা হৈ গৈছে আমাৰ ষ্টকবোৰ কিমান আছে ঘিচা ঘিচা দেখুৱাম পিয়ৰ ঘিচা নাই বাইদেউ আৰু এযোৰ হৈছে আপোনাৰ তলত গিৰাই দিয়া হেৰি চাদৰখন তলত গিৰাই দিয়া তেতিয়াহে বুটা এযোৰ হৈছে কটন ননি এইযোৰ কিন্তু খুব মৰম লগা ধুনীয়া কাপোৰ 2450 আপোনাৰ লাইভ প্ৰায় চাওঁ ধন্যবাদ বাইদেউ বহুত বহুত ধন্যবাদ আপুনি যে আপোনাৰ বহু মূল্যৱান সময় আমাক দিছে আৰু এযোৰ হৈছে আপোনাৰ 2450 তাইক এনেকৈ দি দিয়া অকণমান ঠেলি দিয়ে আৰু এযোৰ হৈছে আপোনাৰ কটন ননি 2450 হেল্ল' বা বহুত দিন চাব নাপালোঁ আজিহে পাইছোঁ থেংক ইউ পূৰ্ণিমা বাইদেউ বৰ্ণালী গগৈ চাংমা বাইদেউ গুড মৰ্ণিং ইয়াৰ দাম হৈছে আপোনাৰ 2450 ৰেডি টু ৱেৰ পাব অকণমান ঠেক হৈছে একজনীয়ে পাৰা তেতিয়া আকৌ নেক্সট হ'ব 2450 হ'ব তাইক দি দিয়া দিয়া ঠেলি দিয়া অকণমান এই কাপোৰটো গুচাই দিয়া এই কাপোৰটো সিফালে থৈ দিয়া অঁ তেতিয়া অকণমান তোমাৰ স্পেচ ওলাব পাৰিবলৈ নহ'লে ঠেলি ইফালে লৈ যোৱা অকণমান আৰু এযোৰ হৈছে কটন ননি খুব ধুনীয়া বাইদেউ এছ এম এছ এনচাৰ নাপালোঁ এছ এম এছ কি দিছিলে চন্দনা সেন গুপ্তা বাইদেউ ইয়াৰ দাম হৈছে 2450 ৰেডি টু ৱেৰ পাব খুব ধুনীয়া এযোৰ কাপোৰ আপোনালোকে মিছ নকৰিব বুলি ভাবিছোঁ ৰেখাবা আহিলে ৰেখাবা কাপোৰটো দি দেচোন ঐ জানমণি আই অ' থেংক ইউ ৰেখাবা মই আজি বহুত ধুনীয়া উপহাৰ পাইছোঁ ছাৰ এই চাওক ৰেখাবা আনি দিছে একদম ৰিয়েল অৰিজিনেল ৰ'জ হেৰি নহয় খুব ধুনীয়া একদম ভাল লগা যে মোৰো আজি দিনটো ৰ'জ ৰ'জ যেন হৈ যায় থেংক ইউ ৰেখাবা আৰু এযোৰ হৈছে আপোনাৰ কটন ননি 2450 ৰেডি টু ৱেৰ পাব অ' বাইদেউ কটন কেচাপত কালি বহুত দেখালোঁ বা কটন ননিবোৰ শালত হয় গোটেইখিনি এইবোৰ হেণ্ডলুমে হয় আৰু এযোৰ হৈছে আপোনাৰ কটন ননি 2450 ৰেডি টু ৱেৰ পাব খুব ধুনীয়া এইযোৰা 2450 মৰাণত আপোনালোকৰ ব্ৰাঞ্চ হ'ব নেকি হয় হয় মৰাণত হ'ব আৰু মৰাণৰখন আপোনাৰ এনেকুৱা হ'ব হৈছে উঠাই দিয়া হেৰি মৰাণৰখন এনেকুৱা হ'ব যে আপোনালোকে কাপোৰো কিনিব তাতে খোৱাও হ'ব যদি আপোনালোকে কিবা খাবলৈ বিচাৰে তাত গোটেইখিনি ট্ৰেডিশ্যনেল অসমীয়া খানা হ'ব আৰু চিংফু খানা পাব তাৰপিছত আৰু খামতি খানা পাব আৰু কি কি আছিলে মই ৰ'ব নামটো মই পাহৰি গৈছোঁ মই মেনুটো পাহৰিছোঁ সেই গোটেইখিনি আপোনালোকে মৰাণত সুবিধাটো পাব যিসকলে মৰাণৰ পৰা আহিছে বা ওচৰৰ ডিব্ৰুগড় ওচৰৰ পাজৰ তালৈকে গ'লেও যাব পাৰিব ইয়াৰ দাম হৈছে 7000 ৰেডি টু ৱেৰ পাব সেইবোৰ গোটেইখিনি এৰেঞ্জমেণ্ট হৈ আছে আৰু অসমীয়া আমাৰ মিচিঙত জচাক বুলি কয় যিটো মেঙা বান বা কাহি বুলি মই পাহৰিছিলোঁ মেঙা বুলি কয় তাতে আপোনাৰ মাটিত বহি খোৱা এসাঁজো হ'ব সেইবোৰ গোটেই বেলেগ বেলেগ আপোনাৰ ফেমিলি হেৰিও আছে ডিনাৰ লাঞ্চ প্লাছ কিবা যদি খাবলৈ বিচাৰে আপোনালোকে তাতে মৰাণত ল'ব পাৰে খাব বাই বাই থেংক ইউ ৰেখাবা এযোৰ হৈছে আপোনাৰ 1700 ৰেডি টু ৱেৰ থাকিব কটন চিল্কৰ সেইকাৰণে মৰাণৰখন যেতিয়া ইনগ্ৰেশ্যন হ'ব আপোনালোকক জনাম দুদিন তিনিদিন আগতে কিন্তু প্ৰথমতে ছোৱালীবোৰক আগতে ট্ৰেইন আপ কৰি ল'বলগীয়া হৈছে ইয়াতে মৰাণ কোনখিনিত ক'ব দেই মৰাণ বিশাল মাৰ্কেটৰ ওচৰত ৰাহুল হুণ্ডাইৰ ওপৰত আৰু এযোৰ হৈছে কটন ননি খুব ধুনীয়া 2450 ৰেডি টু ৱেৰ পাব 2450 আৰু এযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব খুব মৰম লগা আৰু পিংক কালাৰ সকলোৰে বহুত প্ৰিয় গোলাঘাটত নাই কাপোৰবোৰ বহুত ধুনীয়া এযোৰ ল'ম ভাবিছোঁ থেংক ইউ বাইদেউ মৰাণত ৰাহুল হুণ্ডাই ওপৰত হ'ব আৰু মৰাণৰ যিখন হৈছে হেৰি নামটোৱে মোৰ মানে ইমান ছোৱালী হৈছে কি মোৰ ঘৰত এতিয়া মোৰ জীয়েকেইজনী নামে মই একদম চিৰিয়েলি লিখিব লাগিব যেন পাইছোঁ এইটো ওল্টা হৈছে এনেকৈ দেখালে কাষ্টমাৰে ভালে পায় অকণ ভালকৈ চাবলৈ পায় যে আমাৰ সেইটো খুব স্পীডে হৈ যায় কেতিয়াবা এইযোৰ হৈছে কটন ননি গেৰ' ডিজাইনটো দেখাব লাগিব অঁ সেইটো
এজু হৈছে কটন নুনি গেৰত ইয়াৰ দাম হ'ব আপোনাৰ 2600 টকা ৰেডি টু ৱেৰ পাব 2600 ৰেডি টু ৱেৰ পাব মৰাণৰ নামটো কাংকান এম্পৰিয়াম হ'ব না নামটো আমি দিয়া নাই কিন্তু আমাৰে সকলোখিনি আমাৰে প্ৰডাক্ট তাত পাব যেনেকৈ যোৰহাটত পাইছে হৈ যাব আজি নতুন ছোৱালী নহয় মিতালী বাইদেউ আমাৰ পাঁচগৰাকী মৰাণৰ পৰা আহিছে যোৱাকালি তাই ডিগবৈৰ হয় কিন্তু মৰাণৰ যিটো কাংকানখন মৰাণত কাংকান নহয় সিহঁতৰ কি নাম আছিলে মই সেইটো খুব হাঁ অঁ ঐতিহ্য অসম বুলি যিটো আছে হ'ব এতিয়া তাতে আমাৰ সৰু এটা কাংকানৰো এটা হেৰি আছে তাত সিহঁতক আপোনালোকে যেতিয়া হ'লেও গ'লে লগ পাব সেইকাৰণে আপোনালোকক যাতে চিনাকি হৈ যায় ফেচটো সিহঁতে ইয়াতে অকণমান ট্ৰেইন আপ হ'বলৈ আহিছে ইয়াৰ দাম হৈছে 1550 টকা হ'ব এইটো গুচাই দিয়ে গুড মৰ্ণিং বা আপোনাৰ লাইভ চাবলৈ আহিলোঁ থেংক ইউ গুড মৰ্ণিং গুৱাহাটীত দোকান খুলিব পাৰে আপুনি গুৱাহাটীত পেহীৰ ঘৰতে ৰাখিছোঁ আৰু ইমান আমাৰ ইমান পইচা নাই ইমান ভাড়া তাত মই নোৱাৰোগৈ খুলিবলৈ ইয়াৰ দাম হৈছে আপোনাৰ 1450 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব দোকানত গ'লে দাম হয় দোকানত গ'লে দাম কম হ'বই আপোনালোকৰ আৰু এইযোৰ হৈছে কটন নুনি ধুনীয়া ইয়াৰ দাম হ'ব 2450 ৰেডি টু ৱেৰ পাব লগতে আপোনালোকৰ ষ্টিচিং আৰু শ্বিপিং ফ্ৰী থাকিব আৰু নুনি কটনত একেবাৰে মাৰ্জিনটো কম সকলোৱে জানে কিন্তু তথাপিও ৰাইজে পিন্ধি ভাল পায় বাবে আমি চেষ্টা কৰিছোঁ দিবলৈ বিউটিফুল ড্ৰেছ থেংক ইউ এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 টকাত এইযোৰ কাপোৰ ৰেডি টু ৱেৰ পাব আৰু আমাৰ লাইভ চাই যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাকিত হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1650 টকা য়েল্ল' কিমান য়েল্ল' মধুস্মিতা বাইদেউ 2450 টকাযোৰ আছিলে নেকি মই পাহৰি থাকিলোঁ নহয় এতিয়া পেলাই দিলোঁ নহয় তলতে ইয়াৰ দাম হৈছে আপোনাৰ 1650 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিবা তুমি যোৱাচোন তাত কোনোবা আছে নেকি আছে পাৰিবলগীয়া নাই আৰু তোমালোকৰ আৰু এজনী ক'ত গ'ল তুমি ইয়াত আহা তেতিয়া তুমি এইফালে কাপোৰ মানে আৰু এইযোৰ হৈছে কটন ননি তাইও তুমি মৰাণৰ নে তাইও মৰাণৰে হয় যিটো আমাৰ মৰাণত কাংকান আৰম্ভ হ'ব সেই মৰাণৰ ছোৱালী হয় পাঁচগৰাকী আপোনালোকক কৈ আছোঁ ইয়াতে অলৰেডি পাঁচদিনৰ কাৰণে আহিছে ট্ৰেইন আপ হ'বলৈ আৰু এইযোৰ হৈছে আপোনাৰ হেৰি কটন ননি 2450 ৰেডি টু ৱেৰ পাব 2450 ৰেডি টু ৱেৰ পাব পচন্দ এইটো পানীত ডুবাই দিয়া ইমান ধুনীয়াকৈ ৰ'দ চাইছে হৈ যাব দি দিয়া তাইক দি দিয়া আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1650 টকা হাউ ডু আই গেট ইন সেইবোৰ নিকিনে এনে এনে মেছেজ কৰে কৰবা মানুহ এইবোৰ এইযোৰ হৈছে 1650 টকা বিউটিফুল ক্লথ থেংক ইউ পেলাই দিয়া হ'ব তলত থৈ দিয়া সিহঁতে লৈ যাব দি দিয়া আৰু এইখন মেখেলাখন হয় এইখন হৈছে মেখেলা চাদৰখন আগত সদায় দেখাব তাৰপিছত মেখেলা হোৱাইট টছৰ ইয়াৰ দাম হ'ব আপোনাৰ 7800 ৰেডি টু ৱেৰ পাব ডিগবৈত নাই বাইদেউ কিন্তু প্ৰথম দেখুৱাগৰাকীৰ নামটো মই পাহৰি থাকিলোঁ নহয় এতিয়া স্মৃতি আৰু তাইৰ নামটো অনুৰূপা অনুৰূপা গগৈ মোৰ বহুত জীয়েক হৈ গৈছে মই এতিয়া জীয়েকৰ জীয়েকবিলাকৰ নামো পাহৰিছোঁ কি যে হ'ব ইয়াৰ দাম হৈছে 7800 টকা ৰেডি টু ৱেৰ পাব আপোনাৰ প্ৰাইজৰ ৰিজনেবল বাইদেউ বেছি নহয় প্লাবিতা বাইদেউ থেংক ইউ বহুত বহুত ধন্যবাদ আৰু সূতাৰ যদি অকণমান দামটো কম হোৱা হ'লে আৰু চেষ্টা কৰিব পাৰিলোঁ হয় কিন্তু ইমান সূতাৰ দাম বাঢ়ি গৈছে আমাৰো বহুত সমস্যা হৈ গৈছে অকল সূতাৰ দামেই নহয় ধৰক যেতিয়া আপোনাক বস্তুৰ দাম বাঢ়ে তেতিয়া অট'মেটিকেলি সূতাৰ দামো বাঢ়ে আৰু এইযোৰ হৈছে পিয়'ৰ টছৰ চেল্ফ বৰ্ডাৰ হোৱাইট টছত ইয়াৰ দাম হৈছে আপোনাৰ 8000 টকা ৰেডি টু ৱেৰ পাব কি মৰম লগা ভণ্টি কেইজনী হয় হয় মৰম লগা সদায় চাওঁ আপোনাৰ কাপোৰ থেংক ইউ আৰু এইযোৰ হৈছে আপোনাৰ কটন গাড়ী দিয়া কটন কেঁচা পাট মানে অৰিজিনেলটো নহয় অৰিজিনেল হ'লেতো অকণমান দাম হয় ইয়াৰ দাম হৈছে আপোনাৰ 1650 টকা ৰেডি টু ৱেৰ পাব 1650 ৰুপিজ ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব নুনি কাপোৰ দেখাব হৈ যাব আৰু এইযোৰ হৈছে কটন নুনি খুব মৰম লগা এইযোৰ হৈছে কটন নুনি খুব মৰম লগা আৰু ভাল লগা কালাৰ আৰু চবাৰ পিন্ধি ভাল পাব ইয়াৰ দাম হৈছে আপোনাৰ 2450 টকা প্ৰতিটো দেখাই দিবা আকৌ 2450 বা তিনিচুকীয়াত খুলিবচোন তিনিচুকীয়াত চিন্তা কৰা নাই হ'ব একো নহয় এনেকৈ যা এইটো গিৰিব একো নাই থাকিব দিয়া তুমি তুমি নুঠাবা গিৰিলে মানে গিৰি থাকিবলৈ দিবা আৰু পাছত কোনোবা ষ্টাফে উঠাই লৈ যাব
বাইদেউ মোক পকোৱা সূতাৰ মাজত বুটা দিয়া গামোচা দুখন মাজতে নাচনী জাপি আৰু বাপৰে ৰ'ব বাইদেউ পঢ়িম মই আপোনাৰ মেছেজটো এইযোৰ হৈছে খুব মৰম লগা ব্লুত একদম চবৰ কালাৰ 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব সেইটো হৈছে পটি মেখেলাখন দেখাই দিয়া এতিয়া ওলাই দিয়া য়েছ এখন আছে মেখেলা ইয়াৰ দাম হৈছে 2450 টকা হৈ যাব মাজতে নাচনী জাপি লৈ থকা কাপোৰ এযোৰ দেখিছিলোঁ নাচনী জাপিযোৰ আছে নেকি বাইদেউ মৰাণত ল'লে শ্বিপিং হ'বনে মৰাণত ল'লে শ্বিপিংটো ফ্ৰী আছে সংগীতা বাইদেউ আৰু মৰাণত এনেও সোনকালে খুলি আছোঁ আমি এই বহাগ মাহৰ ভিতৰতে খুলি আছোঁ আপোনালোকে ল'ব পাৰিব এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব হৈ যাব এৰি কটন মিচিং ফুল দেখাব মিচিং ফুল নাই বনাই অ' এইযোৰ আছিলে একদম বহুত হেভি কিন্তু এইযোৰ হৈছে আপোনাৰ চাদৰখন চিধা কৰি দিয়া এইযোৰ হৈছে কটন নুনি 2450 কাংকানত সকলো ছোৱালী ধুনীয়া আৰু মৰম লগা থেংক ইউ জ্যোৎস্না বাইদেউ যোৰহাটত পাম নেকি এইযোৰ হৈছে কটন নুনি 2450 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব যোৰহাটত বাইদেউ আপোনালোকে পাব মণিকা বৰা বাইদেউৰ লগত ষ্টক আছে আপোনালোকে মণিকা বৰা বাইদেউৰ পৰা ল'ব পাৰিব আৰু এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব যা আকৌ গীত থাকিলে হ'ব একো নহয় এইটো এখন মেখেলা ইয়াৰ দাম হৈছে আপোনাৰ 2450 পটিও আছে ধুনীয়া আৰু কাপোৰবোৰ অলপ শ্ল'কে দেখুৱাৰ কাৰণে বেছিকৈ ভাল লাগিছে ষ্টিচিংটো বাইদেউ আমি ইয়াতে ষ্টিচিং কৰিয়ে দিওঁ নহয় আপোনাৰ কপাল ভাল আপোনাৰ লগত ইমানবোৰ লক্ষ্মী আছে মোৰ ঘৰত এজনীও নাই সঁচাকৈ সেইটো কথা ক'ব গ'লে মই সঁচাকৈ মোৰ ভাল লাগে এইযোৰ হৈছে কটনী আপুনি আজি ঠিক কথাই কৈছে দীপিকা কলিতা বাইদেউ যে মোৰ ঘৰত বহুত কেইবাগৰাকী লক্ষ্মী আছে বহুত আছে য'ত নেকি মই সদায় মানে নিজকে বহুত গৌৰৱ ফিল কৰি থাকোঁ মোৰ চিন্তা কৰিবলগীয়া নাথাকে আৰু এইযোৰ হৈছে আপোনাৰ 2450 ৰেডি টু ৱেৰ পাব হৈ যাব অঁ এনেকৈ কৈ দিব লাগে জানমণি বা শিকাই দিব তহঁতক আৰু এইযোৰ তাই আকৌ গুচাই দিলে ৰ হ'ব একো নহয় এইযোৰ হৈছে কটন নুনি ভালেই হৈছে আজি কাষ্টমাৰে ভালেই পাব খুব ধুনীয়াকৈ কাপোৰ চাব পাৰিব নহ'লে আমাৰ একদম ৰিম্পিহঁতে হাৱা নিচিনাকৈ লৈ যায় কেতিয়াবা স্পীডত এনেকৈ পাৰি দিবা আকৌ চোৱা আকৌ দিগদাৰ হ'লে ইমান দীঘল কাউণ্টাৰটো আছে নহয় ফাললৈকে লৈ যায় ইয়াৰ দাম হৈছে 2450 ৰেডি টু ৱেৰ পাব 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক এইফালে তাইক দি দিয়া এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 লগাই দিবি হা লগাই দিবা হৈ যাব থেংক ইউ আৰু এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ জোখমাক মাৰিলো 2450 ৰেডি টু ৱেৰ পাব লংকান বি তো কয় আহ আহ বাচ্চু দু আৰু এইযোৰ হৈছে কটনী খুব মৰম লগা এইযোৰ কিন্তু কাপোৰ ল'ম বুলি ভাবি থাকি যদি আছিলে তেন্তে মিছ নকৰিব প্লিজ এইযোৰ কাপোৰ খুব ধুনীয়া কাপোৰ কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1450 টকা ৰেডি টু ৱেৰ পাব 1450 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আৰু কিবা যদি আপোনালোকৰ চাব থাকি গৈছে তেতিয়া আপোনালোকে ভিডিঅ' কল কৰিও চাব পাৰিব আমাৰ ভিডিঅ' কলৰ নম্বৰ হৈছে 6001929344 আৰু এইযোৰ হৈছে কটন নুনি 2450 নাচনী কাপোৰযোৰ এতিয়া নাচনী কাপোৰযোৰ কোনেবা বিচাৰি উলিয়াব পাৰিব ৰেখানাথ পাঠক ইমান ধুনীয়াকৈ লাগিছে থেংক ইউ ৰেখা বা হৈ যাব উঠাই দিয়া ছেল্ফত থকা নেভি ব্লু কালাৰযোৰ লাহেকৈ গিৰাই দিলেও হ'ব বেছি বহুত বল লাগি গৈছে ছেল্ফত থকা নেভি ব্লু কালাৰযোৰ ক'ত বা আছে এইযোৰ হৈছে কটন নুনি খুব ধুনীয়া মেখেলাখনো গিৰাই দিয়া মেখেলাখন হয় এনেকৈ দি দিয়া আৰু অকণমান দি দিয়া তুমি ভাবিছা তাৰ পৰা দেখি পাইছে কিন্তু আমাৰ ইয়াত তলত গিৰাই দিলেহে দেখি পাব আমাৰ ষ্টেনো লাহে লাহে বেয়া হৈ গৈছে অ' ইয়াৰ দাম হৈছে আপোনাৰ 2450 ৰেডি টু ৱেৰ পাব 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক চব বেয়া হৈ গৈছে দোকানৰ বস্তুবোৰ আৰু এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ পাব কেইটা ঠিক আছে দুটা মাত্ৰ দুটাটো ঠিক আছেনে
কিমান আছে ইয়াদাম হচ্ছে 2450 মনিকা বৰা বাইদেউৰ এড্ৰেছটো দিবচোন মনিকা বৰা বাইদেউৰ এড্ৰেছটো হৈছে আপোনাৰ ইণ্ডিয়ান এলৰ অপজিটত মিনালিনী ফেশ্বন পইণ্ট কটকী পুখুৰী আৰু এইযোৰ হৈছে খাদী কটনৰ এইযোৰ ধুনীয়া বুলি নকওঁ কিন্তু ভাল বুলি ক'ম যিহেতু অনবৰত পিন্ধি থাকিব পাৰিব ইয়াৰ দাম হৈছে আপোনাৰ 1150 টকা ৰেডি টু ৱেৰ পাব 1150 টকা ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1550 টকা ৰেডি টু ৱেৰ পাব কিমান আছিলে হুচোন আজিও বাচ্চু থাক যে আপোন দে ইয়াৰ দাম হৈছে আপোনাৰ 1550 টকা ৰেডি টু ৱেৰ পাব বগাত কলা ৰঙৰ ফুল দেখাবচোন হ'ব গিৰাই দিয়া আৰু এইযোৰ হৈছে আপোনাৰ কটন কেঁচাপাত গাড়ী দিয়া কটন পিয়ৰ কেঁচাপাত নহয় সেই বুলি ইয়াৰ দাম হৈছে আপোনাৰ 1650 টকা 1650 টকা চৌবিছৰ পৰা লাটো অকাই কামা ইকা ঐ বুলবুলি ইয়াত লগাই দিবি আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্ক 1650 টকা অলপমান তললৈকে গিৰাই দে ঐ শুনচোন তহঁতে সুবিধা পাইছ বুলি এইফালে পলাই গৈছগৈ যে এজনী ইয়াত পাৰি শিকা মাত একজনী মাত আমাৰ ছোৱালীকেইজনী কম নহয় মাত একজনী মাত জুলি সুবিধা পাইছে বুলি একদম পলাই গৈছে চা গোটেইকেইজনী 1650 টকা ৰেডি টু ৱেৰ একজনী ইয়াত পাৰিবলৈ দেখাই দেচোন তেতিয়াহে লাইফটো যাব হৈ যাব মেনকা তই আছোন পাৰি শিকাই দে সিহঁতক ধুনীয়াকৈ আৰু এইযোৰ হৈছে খুব ধুনীয়া কটন নুনি 2450 কালি এযোৰ পচন্দ কৰিছিলোঁ প্ৰথমে আছে বুলি ক'লে আকৌ নাই বুলি ক'লে এতিয়া যদি কিবা দেখি পাইছে ভাল লগা প্লিজ ল'ব ইয়াৰ দাম হৈছে 2450 আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি খুব ধুনীয়া এযোৰ কাপোৰ ইয়াৰ দাম হ'ব আপোনাৰ 3300 টকা ৰেডি টু ৱেৰ পাব কাবো মা কাবো মা হোৱা নাই আৰু এইযোৰ তাত অঁ তাত পিছফালে ধৰি লগাই থাকিবলৈ ধৰি থাকিবলৈ আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি 2450 ৰেডি টু ৱেৰ পাব ভাল লাগিছে কালি এইযোৰ নাই এযোৰ কোনোমতে 2450 ধুনীয়া হৈছে দিয়া আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি 3300 টকা ৰেডি টু ৱেৰ থাকিব 3300 টকাত এইযোৰ কাপোৰ ৰেডি টু ৱেৰ পাব 3300 টকা এইখন হৈছে পটি আৰু মেখেলা এইখন হৈছে মেখেলা 3300 টকাত কটন নুনি চামাৰ ফ্ৰেণ্ডলি এইবোৰ কাপোৰ ল'ব পাৰিব ভাল লাগিছে কাপোৰকেইযোৰ চাই থেংক ইউ বকুল গুড মৰ্ণিং আৰু এইযোৰ হৈছে আপোনাৰ উঠাই দিয়া গেৰটো দেখাই দিয়া অঁ য়েছ আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি গেৰ ইয়াৰ দাম হৈছে আপোনাৰ 2600 টকা ৰেডি টু ৱেৰ পাব হ'ব একো নাই হ'ব একো নাই এইখন হৈছে মেখেলা আৰু এইটো হৈছে ব্লাউজ পিচ ইয়াৰ দাম হৈছে আপোনাৰ 2600 টকা পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে আপোনাৰ কটন নহয় মেখেলাটো নেপেলাবা হ'ব ইয়াতে ছাইডতে থ'ব এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাবা 2450 টকা তাইও হৈছে মৰাণতে আপোনালোকে যিসকল মৰাণৰ পৰা চাই আছে মৰাণত গৈ পায় যাতে চিনাকি মুখ এটা দেখি পায় বা ভাল লাগিব চিনাকি হৈ পৰিব সেইবাবে আমি আপোনালোকক অলপ আগতীয়াকৈয়ে দেখুৱাই দিছোঁ যাতে আপোনালোকে মৰাণত গ'লেও ক'ব পাৰিব তাইৰ নামটো কি আছিলে জানো হা ঋষিকা গগৈ তাইৰ নামটো মই ডাঙৰ এটা হেৰি ল'ব লাগিব চবৰ নামটো মনত ৰাখিবলৈ কাৰণে ইয়াৰ দাম হৈছে আপোনাৰ 2450 ৰেডি টু ৱেৰ পাব যাব দি দিয়া আপোনাৰ কাপোৰ আৰু আপোনালোকে যদি আমাৰ লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু এইযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 টকা এইযোৰো ধুনীয়া কাপোৰ আৰু এইযোৰ কাপোৰ সকলোৱে আগতে বিচাৰিয়ে আছিলে যদি এতিয়া আপোনালোকৰ চকুত পৰিছে তেন্তে আপোনালোকে ল'ব পাৰিব হোৱাইট টছত জাকৈ ছোৱালী ডিজাইন কাপোৰ পাম নেকি এইযোৰ আছে আছে বাইদেউ হোৱাইট টছত জাকৈ ছোৱালী আজি ফটো মাৰিছে নেকি চাচোন চেক কৰচোন আৰু এইযোৰ হৈছে আপোনাৰ খাদী কটনৰ ধুনীয়া বুলি নকওঁ ভাল ধুই ধুই পিন্ধিব পাৰিব আপোনালোকে এইযোৰ কাপোৰ ইয়াৰ দাম হৈছে 1150 টকা ৰেডি মেখেলাখন চিলাই কৰি দিয়া হ'ব এইখনো হৈছে খাদী কটনৰ 1150 সেইটোকে দেখাই লৈছোন কিন্তু হোৱাইট টছত আছে পিছফালে গোটেইখিনি হোৱাইট টছ লৈ গৈছে 1150 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ 3 তুমি দেখালা আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ খুব ধুনীয়া কাপোৰ ইয়াৰ দাম হৈছে আপোনাৰ 1550 টকা কটন চিল্ক মানে অকণ কটন আৰু ঘিচা টাইপ মিক্স আছে কিন্তু পিয়'ৰ ঘিচা বুলি নহয় কিন্তু ইয়াতে যিটো এম্ব্ৰইডাৰী দেখিছে সেইটো হৈছে আপোনাৰ হেণ্ড এম্ব্ৰইডাৰী আৰু ইয়াৰ দাম হৈছে আপোনাৰ 1550 টকা ৰেডি টু ৱেৰ থাকিব গীতাঞ্জলি বাইদেউ গুড মৰ্ণিং আৰু এইযোৰ হৈছে 1550 টকা ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব পাৰে আৰু এইযোৰ কাপোৰ আপোনাৰ ডেইলি ইউজৰ কাৰণে ভাল ডেইলি ইউজৰ কাৰণে ব্যৱহাৰ কৰি আপোনালোকে এইযোৰ কাপোৰ পিন্ধি ভাল পাব একচুৱেলি ৱাও ধুনীয়া থেংক ইউ ইয়াৰ দাম হৈছে আপোনাৰ 1550 টকা
আৰু এজু হৈছে কটন ননি 2450 ৰেডি টু ইয়াৰ পাব 2450 ৰেডি টু ইয়াৰ পাব পছন্দ হলে স্ক্রিনশট লৈ ৰাখক আৰু আমাৰ যোগাযোগ কৰিব পৰা নম্বৰ হৈছে 7002708933 আৰু জি হকলে মৰাণৰ পৰা চাই আছে আৰু বেছি দিন নাই আপোনালোকে কাংকান ধেমাজিৰ প্ৰডাক্ট আপোনালোকে মৰাণতে পাব আৰু মৰাণত বিশালৰ উচ্চৰত কি বুলি ক'লে ৰাহুল হুন্দাই ওপৰত ল'ব পাৰিব এই যে হৈছে কটন ননি 2450 আৰু তাতে আপোনাৰ এটা ভাল হেৰি থাকিব কি আপোনালোকে কাপোৰ কিনি লগতে কেতিয়াবা ট্ৰেডিশ্যনেল খানাও আপোনালোকে পাব তাতে চিংফু খানা আৰু খামতি খানা কিবাকিবি সেইবোৰ যিবোৰ আমাৰ ট্ৰেডিশ্যনেল খাদ্য আমি খাই ভাল পাওঁ নৰ্মেলি আমি বনালেও বনাব নাজানো বুলি ক'ব লাগিব এইযোৰ হৈছে কটন ননি 2450 সেইবোৰো আপোনালোকৰ সুবিধা থাকিব কাপোৰ নিকিনিলেও আপোনালোকে সেইবোৰ আহি কিনি খাব পাৰিব গোটেইখিনি বস্তু একেলগে আছে তাতে আৰু টুৰিজিমৰো এটা পেকেজ আছে চাগে তাতে আপোনালোকে ক'ৰবাত যদি যাবলৈ বিচাৰে বা আপোনালোকে ৰাস্তা যদি নাজানে তেন্তে আপোনালোকক সেইটোতো গাইড কৰিব আৰু এইযোৰ হৈছে কটন ননি এইযোৰো কিন্তু ধুনীয়া 2450 ৰেডি টু ৱেৰ পাব বেবী পিংকত চিলভাৰ গুণা আছে নেকি বেবী পিংকত চিলভাৰ গুণা এইযোৰ দেখাৰ নিচিনা লাগিছিলে এইযোৰো হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব হ'ব একো না 2450 ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু লাইভ চাই ভাল পালে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আৰু এইযোৰ হৈছে কটন বেবী পিংকত নুনি কটন কাপোৰ চিলভাৰ গুণা মই দেখুৱাই আছোঁ বেবী পিংকত এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব আৰু আমাৰ ইয়াত যিটো ৰেটত পাব আপোনালোকে মৰাণতো সেইটো ৰেটতে পাব আৰু এইযোৰ হৈছে কটন ননি চিলভাৰ গুণা নহয় ইয়াতে অকণমান এৰী সূতা কালাৰ চৰি মুগা সূতা কালাৰ টাইপৰ দি কৰা হৈছে ইয়াৰ দাম হৈছে 2450 ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে আপোনাৰ জাকৈ ছোৱালী হোৱাইট টচত ৰয়েল ব্লু কালাৰত 7300 টকা ৰেডি টু ৱেৰ পাব সম্পূৰ্ণকৈ ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব গোলাঘাটত বাইদেউ সেনেকুৱাকৈ নাই গোলাঘাটত আপোনালোকে অনলাইন ল'ব লাগিব আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া কটন ঘিচা বুলি ক'ব পাৰি ঘিচা ইয়াতে ঘিচাৰ 2% মানুহে আছে চাগে ইয়াৰ দাম হৈছে আপোনাৰ 1550 টকা ৰেডি টু ৱেৰ পাব খাদী কটনবিলাক ধেমাজিত নহয় নহয় বাইদেউ সেইকেইটা প্ৰিণ্টেড হয় বাইদেউ আৰু এইযোৰ হৈছে আপোনাৰ 1650 টকা 1550 টকা চৰি 1550 টকাত আপোনালোকে এইবোৰ কাপোৰ ল'ব পাৰিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে আপোনাৰ দি দিয়া তাইক দি দিয়া হ'ব এইযোৰ হৈছে আপোনাৰ 1550 টকা চৰি 100 টকা ডিছকাউণ্ট কৰি দিয়া হৈছে সেইকাৰণে বাৰে বাৰে মিছ হৈ আছে 1550 টকা ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে পিয়'ৰ মুগা বুলি ক'লে সকলোৱে চাই ভাল লাগে কিন্তু কিনিবলৈহে আমাৰ অলপ চিন্তা লাগে আৰু ইয়াৰ কষ্টিংটো বহুত বেছি যিহেতু ইয়াৰ দাম হ'ব আপোনাৰ 34500 পিয়'ৰ মুগা এইযোৰ এইযোৰ পিয়'ৰ মুগা আপোনালোকে 34500 ল'ব পাৰিব আৰু লাইভ চাই যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাৰ্কিট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত আৰু এইযোৰ হৈছে আপোনাৰ 1650 টকা ৰেডি টু ৱেৰ পাব 1650 ৰুপিজ ৰেডি টু ৱেৰ পাব পছন্দ স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে আপোনাৰ পিয়'টচ জাকৈ ছোৱালী 7300 টকা সম্পূৰ্ণকৈ ধুনীয়াকৈ পকাই কৰি দহি কৰি দিয়া হ'ব 7300 টকা ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 7300 টকা ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ 1450 টকা ৰেডি টু ৱেৰ পাব 1450 টকা ৰেডি টু ৱেৰ পাব আৰু লাইফ চাইজ যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আৰু এইযোৰ হৈছে আপোনাৰ 1750 ৰুপিজ গেৰৰ ডিজাইনত কটন চিল্কৰ 1750 টকা ৰেডি টু ৱেৰ থাকিব 1750 টকা ৰেডি টু ৱেৰ থাকিব বা মুগা চিম্পুলকৈ বনালে চিম্পুল বনালেও একে হেৰি বনালেও একে সূতাৰ দামটো একেতে গুচি যায় আৰু আজি কোনোবা মোৰ এগৰাকী ৰিচেলাৰ হয় তাইও ফোন কৰিছে যে 20000 টকাত মুগা কাপোৰ লাগে কিন্তু 20000 টকাত মুগা সূতাই নাপায় কাপোৰটো বাদেই দিয়ক সূতাই নাপাব আপোনালোকৰ আৰু এইযোৰ হৈছে আপোনাৰ 3950 ৰুপিজ খুব ধুনীয়া এই কটন কেঁচা পাটৰ যোৰা 3950 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে আপোনাৰ 1650 টকা ৰেডি টু ৱেৰ পাব 1650 টকা ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 বা মোক আৰু এইযোৰ হৈছে আপোনাৰ 1750 ৰুপিজ কিন্তু আপোনালোকে 1750 ৰুপিজ পে' কৰিব নালাগে 1650 টকাত আপোনালোকে এইযোৰ কাপোৰ পে' কৰিব ল'ব পাৰিব সেইযোৰ নালাগে টচৰযোৰ সেইযোৰ
এইটো দি দিয়া এইটো ডিজাইনটো বনাবগৈ লাগিব 30,000 মানত 30,000তো আপোনাৰ চাব লাগিব হৈ যাব আৰু এজু হৈছে আপোনাৰ কটন ননি এজুৰো ধুনীয়া 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক এজুৰো ধুনীয়া কাপোৰ আপোনালোকে ভাল পাব বুলি মই ভাবিছোঁ আৰু ভাল লাগিছে এজোৰ কাপোৰ অকল ছিংগল পিচে আছে ধুনীয়াকৈ দেখাইছে তাইও আৰু এজোৰ হৈছে পিয়'ৰ মুগাৰ খুব ধুনীয়া ইয়াৰ দাম হৈছে আপোনাৰ 36,000 পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিব পাৰে আৰু মুগা কিনিম বুলি কিনিব নোৱাৰে সহজে মুগা কিনিবলৈ চিন্তাও কৰিব লাগিব ব্লাউজ পিচতো গোটেইখিনি বুটা আছে ইয়াৰ দাম হৈছে আপোনাৰ 36,000 আৰু এজোৰ হৈছে আপোনাৰ কটন ননি 2450 ৰেডি টু ৱেৰ পাব অই প্ৰাঞ্জল অই হেৰি বুলবুলি অই বুলবুলি তাক সুধচোন কেইটা দিছে ইয়াৰ দাম হৈছে আপোনাৰ 2450 টকা ৰেডি টু পিংকত গেৰ নাই নহয় বাইদেউ হৈ যাব আৰু এইযোৰ হৈছে আপোনাৰ 1650 টকা ৰেডি টু ৱেৰ পাব 1650 টকা কেইযোৰ দিছে সুধচোন 1650 টকা ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে আপোনাৰ কটন ননি 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 2450 আৰু এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ থাকিব হ'ব হ'ব তুমি যাবা নেকি কোনোবাই নে তাই যাব তাইক পঠিয়াই দিয়া আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টছৰ হোৱাইট টছত 9,200 ইয়াতো ধুনীয়াকৈ পকোৱা দহি কৰি দি আপোনালোকক ৰেডি কৰি আপ টু ডেট কৰি দিয়া হ'ব 9,200 গুড মৰ্ণিং ভণ্টিকেইগৰাকী শিকি গ'ল ধুনীয়াকৈ দেখাবলৈ হয় বাইদেউ ছোৱালী মানুহ যিহেতু খুব সোনকালেই কাম শিকে আৰু মন দি কৰে সেইকাৰণে বেছিকৈ ভাল লাগে নাইচ দিদি আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্ক ইয়াৰ দাম হৈছে 1650 টকা ধুনীয়া আছে আৰু চাদৰখন লোৱা চাদৰখন টানা আগতে চাদৰখন দেখাই থৈ দিবা তেতিয়া কাষ্টমাৰ ধৰক আমাৰ যিসকলে অনলাইন চাই আছে চাদৰখন চাই থাকিব তেতিয়ালৈকে তুমি মেখেলাখন ঠিক ঠাক কৰি দিয়া অঁ এতিয়া মেখেলাখন লগাই দিয়া আৰু এইযোৰ হৈছে আপোনাৰ 7,800 ৰেডি টু ৱেৰ পাব 7,800 ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আৰু এইযোৰ হৈছে কটন ননি এইযোৰো ধুনীয়া 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু এইযোৰ হৈছে পিয়'ৰ মুগাত খুব ধুনীয়া যোৰা ইয়াৰ দাম হৈছে আপোনাৰ 36,000 পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 36,000 আৰু লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব আৰু যিসকলে মৰাণৰ পৰা চাই আছে বহুত আৰু বেছিদিন নাই এই বহাগ মাহৰ ভিতৰতে মৰাণটো আমাৰ নতুনকৈ কাংকানৰ যিবোৰ হেণ্ডলুমেন কাপোৰ যিবোৰ আপোনাৰ প্ৰয়োজনীয় বস্তু ল'ব পাৰিব কাংকানৰ পচন্দ কৰা কাপোৰ আপোনালোকে তাতো ল'ব পাৰিব আৰু তাত আপোনাৰ হ'ব বিশালৰ ওচৰত আৰু এইযোৰ হৈছে 1550 টকা কটন চিল্কৰ আৰু এইযোৰ হৈছে কটন ননি হোৱাইটত ৰেড ফুল খুবেই ধুনীয়া 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক দি দে তাক আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া পিয়'ৰ কটন চিল্কৰ 1650 টকাত এইযোৰ কাপোৰ ৰেডি টু ৱেৰ পাব জিতামণি গগৈ ভালনে ভালে ভালে বহুত ধুনীয়া লাগিছে বাইদেউ মোৰ বকুৰ পৰা চাই আছোঁ আৰু এইযোৰ হৈছে আপোনাৰ কটন ননি 2450 ৰেডি টু ৱেৰ পাব তাইও যিগৰাকী এতিয়া দেখাই আছে তাই মৰাণৰ নে ডিগবৈ মৰাণৰ ন তাইও মৰাণৰ আপোনালোকে তাইকো মৰাণতে পাব আৰু যিহেতু আমাৰ লাইফত দেখি দেখি আপোনালোকৰ এটা হেৰি হৈ যাব যে চিনাকি মুখ এটা হৈ গ'লে আপোনালোকৰো তাতে ডাইৰেক্ট গৈ ভাল লাগিব কিবা আপোন এটা লাগিব আৰু এইযোৰ হৈছে আপোনাৰ 1650 টকা ৰেডি টু ৱেৰ পাব বাইদেউ যোৰহাটত আছে আছে যোৰহাট চৰি যোৰহাটত আপোনালোকে মণিকা বৰা বাইদেউৰ পৰা ল'ব পাৰিব পাৰিব ইণ্ডিয়ান অইলৰ অপজিটত কটকী পুখুৰী মৃণালিনী ফেশ্বন পইণ্ট আৰু এইযোৰ হৈছে আপোনাৰ 1650 টকা ৰেডি টু ৱেৰ থাকিব 1650 টকাত এইযোৰ কাপোৰ আপোনালোকে ল'ব পাৰিব আৰু লাইভ চাই যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিব ক্ৰেডিট কাৰ্ড হৈ যাব ক্ৰেডিট কাৰ্ড অনলাইন হোৱা হ'লে মুগাৰ এযোৰ ল'লোহেঁতেন ক্ৰেডিট কাৰ্ড অনলাইন বাইদেউ ক্ৰেডিট কাৰ্ড অনলাইনটো কেনেকৈ কৰে বা এতিয়া আকৌ কাৰোবাক সুধিব লাগিব মই ৰ'ব এইযোৰ হৈছে কটন চিল্কৰ 1650 এইযোৰ ধুনীয়া কাপোৰ ভাল পাব 1650 টকাত ল'ব পাৰিব এইযোৰ আৰু এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব
চৌবিশশো পঞ্চাশ টাকা রেডি টু ওয়ার পাব। পছন্দ হলে স্ক্রিনশ্বট লো আমার হোয়াটসঅ্যাপ নম্বর যোগাযোগ করবলে নপাহিব। আর যিসকলে আমার দেখার ভিতর যদি কিবা কাপড় চাই ভাল পোৱা নাই তেন্তে আপনাদের আমাক ভিডিও কল করেও চাই লব পাৰিব। আমার ভিডিও কলর নম্বর হয়েছে 6001929344। আই যাব আর এইজোর হচ্ছে পিওর মুগার, খুব ধুনিয়া জোড়া। এইজোর হচ্ছে পিওর মুগার আর এইজোর ব্লুটু অর্ডার আছে জোশ্রী বাইদেউ দিছে। ইয়ার দাম হচ্ছে আপনার 34,000। পছন্দ হলে স্ক্রিনশট লয় আমার হোয়াটসঅ্যাপ নম্বর যোগাযোগ করবলেও নপাহিব। আমার হোয়াটসঅ্যাপ নম্বর হচ্ছে 7002708933। আর এইজোর হচ্ছে পিওর মুগার গুণা 36,000। পছন্দ হলে স্ক্রিনশট লয় রাখ। খুব ধুনিয়া পিওর মুগার এইজোড়া গুণাত করা হয়েছে। আর এখন হচ্ছে পিওর টসর রিহা। ওই অনিতা পিওর টসর রিহাটা দিদি আক কল্পনা বাইদেউ, ইয়ার দাম হচ্ছে আপনার 2200 টাকা আর দীঘল আছে আপনার 3 মিটার। আর এখনো হচ্ছে পিওর টসর রিহা, দীঘল হচ্ছে 2200 টাকা। ও সরি, দাম হচ্ছে 2200, দীঘল 3 মিটার আছে আপনার। বহুত মরম লগা ভন্টি কেজনী, ধুনিয়া কাপড় চাই চাই আছো বা সরু ছলী কি হয় গরম অস্পেরা দেখিলে মনটো ভাল লাগি যায়। থ্যাংক ইউ। ইয়ার দাম হয়েছে আপনার 2200 টাকা। আর এখন হচ্ছে আপনার খুব ধুনিয়া কটন ননী 2450 রেডি টু ওয়ার পাব। 2450 টাকা রেডি টু ওয়ার পাব। ক্রেডিট কার্ড EMI সিস্টেম, ইয়ার দাম হচ্ছে 2450 রেডি টু ওয়ার পাব। আর এইযোর হচ্ছে আপনার 1650 টাকা, 1650 টাকা রেডি টু ওয়ার পাব। পছন্দ হলে স্ক্রিনশট লয় রাখো। আর আমার লাইভ চাই ভাল পালে লগতে শেয়ার করবলেও নপাহরিব। আমি লাইভ আহি আছো ধেমাজিৰ পৰা। আমার দোকানখন হচ্ছে সার্কিট হাউসের সন্মুখত রাজ হোটেলের কাষত। দে তাইক দি দে, তাই পাৰিব। আর এইযোর হচ্ছে আপনার কটন সিল্ক 1350 টাকা রেডি টু ওয়ার পাব। 1350 টাকা এইযোর কাপড় ডেলি ইউজের কারণে ভাল হব। 1350 টাকা রেডি টু ওয়ার পাব। আর এইযোর হচ্ছে আপনার কটন ননি 2450 রেডি টু ওয়ার পাব। 2450 রেডি টু ওয়ার পাব। পছন্দ হলে স্ক্রিনশট লয় আমার হোয়াটসঅ্যাপ নম্বর যোগাযোগ করবলে নপাহরিব। নিউ মিসিং ডিজাইন বাইদেউ, মিসিং ডিজাইন সদায় দেখাই থাকব। ডিগবুইত আপনাদের বাইদেউ হোম ডেলিভারি লব লাগিব। আর এইযোর হচ্ছে আপনার কটন গাড়ি দিয়া, ইয়ার দাম হব আপনার 1650 টাকা রেডি টু ওয়ার পাব। 1650 টাকাত এইযোর কাপড় আপনাদের রেডি টু ওয়ার লব পাৰিব। আর এইযোর হচ্ছে আপনার কটন ননি এরি কাপড়। আজি ওই হেৰি উপরপা এরি কাপড় দেখুন, সরু সরু ফুল থাকে। কালি কোনোবা বাইদেউগী চাম বলে কৈছিলে, কালি এইযোর মনিয়ে ললে। আর এইযোর হচ্ছে 2450 রেডি টু ওয়ার পাব। আর এইযোর হচ্ছে আপনার খাদি কটনের, ধুনিয়া বলে নকো কিন্তু ভাল বলে কম, যেহেতু ধুই ধুই পিন্ধিব পাৰিব। 1150 টাকা। ছোৱালী বৰ মৰম লগা দে, থ্যাংক ইউ বাইদেউ। যোৰহাটৰ ইণ্ডিয়ান অইলৰ ওচৰত, কোনখিনি যোৰহাটৰ ইণ্ডিয়ান অইলৰ অপজিটত আছে, মিনালিনী ফেশ্বন পইণ্ট আছে, একদম একেবাৰে অপজিটত ফাৰ্ষ্ট ফ্লৰ। আৰু এইযোৰ হৈছে আপোনাৰ কটন চিল্কৰ চেল বৰ্ডাৰ 2200 টকা, লগতে মেখেলাখন চিলাই কৰি দিয়া হ'ব। মেখেলাখন লগতে চিলাই কৰি দিয়া হ'ব। আপোনালোকে যদি লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নপাহৰিব। আৰু এইযোৰ হৈছে আপোনাৰ খুব ধুনীয়া কটন, চৰি খাদি কটনৰ 1150 টকা। ধুনীয়া নহয় চৰি, ভাল এখন আছে, খুব মানে ভাল পিন্ধি, যিটো বস্তু ধুই কিনি পিন্ধিব পৰা হয় সেইটোহে ভাল বুলি ক'বলগীয়া হয়। আৰু এইখনো হৈছে আপোনাৰ খাদি কটনৰ, 1150 টকা ৰেডি টু ৱেৰ পাব। 1150 ৰুপিজ ৰেডি টু ৱেৰ পাব। হৈ যাব, এতিয়া তাইক দি দিয়া। আৰু এইযোৰ হৈছে কটন, এইফালে টানি দিয়া, ও কেমেৰা সন্মুখত থকা এইযোৰ হৈছে কটন ননি, তাইও এই মৰাণৰ পৰা আহিছে। আৰু এই চাৰি পাঁচদিন সিহঁতে ইয়াতে থাকিব, তেতিয়া যাতে সিহঁতে দেখাই, লাইফ সদায় যদি দেখাই থাকে আপোনালোকৰো চিনাকি হৈ পৰিব। আৰু ছোৱালীকেইজনী সঁচাই মৰম লগা। ইয়াৰ দাম হৈছে 2450, মেখেলাখন নেদেখালে হ'ব। আৰু হ'ব, এইখন এইযোৰ হৈছে খাদি কটনৰ, ইয়াৰ দাম হৈছে আপোনাৰ 1150 টকা। 1150 টকা। আৰু খাদি কটনৰ কাপোৰ ডেইলি ইউজৰ কাৰণে খুব ভাল, ধুই ধুই পিন্ধিব পাৰিব, সেইকাৰণে বেছিকৈ ভাল বুলি ক'ব লাগিব। আৰু এইযোৰ হৈছে পিয়'ৰ এৰী, যোৱাকালি মই আপোনালোকক পিয়'ৰ এৰী কাপোৰ ওজন কৰি দেখাই দিছিলোঁ যে ইয়াৰ ওজন হৈছে আপোনাৰ 690 গ্ৰাম, 1 কেজিও নহয়, সেইকাৰণে আপোনালোকে বেছিকৈ সুবিধা পাব। আৰু এৰী কাপোৰ বুলি ক'লে এনেই আপোনাৰ নৰ্মেলি 10 কেজি মানে হয় আগৰ দিনতে, কিন্তু এতিয়া ধৰক সকলোখিনিৰ পৰা চবফালৰ পৰা এৰী সূতাও খুব মিহিকৈ কটা হৈছে আৰু কাপোৰযোৰো কেলেণ্ডাৰিং কৰা হৈছে। ইয়াৰ দাম হৈছে 8700। আৰু এইযোৰ হৈছে পিয়'ৰ এৰীৰ, আৰু এই পিয়'ৰ এৰীযোৰ আপোনাৰ 1 কেজিও নাই, 1 কেজিও যেতিয়া কাপোৰযোৰ নাথাকে তেতিয়া পিন্ধি খুব ভাল পাব। ইয়াৰ দাম হৈছে আপোনাৰ 8700 টকা ৰেডি টু ৱেৰ পাব। ব্লাউজ পিচটো দেখা,
আৰু এজু হৈছে পিয়ৰ এৰি ইয়াৰ দাম হৈছে আপোনাৰ 8700 টকা আৰু ৰেডি টু ইয়াৰ পাব ভিতৰত থকা মিছিং সেট কেটামান ইমান ধুনীয়া অ বাইদেউ সন্ধিয়া দেখাম আৰু কিবা যদি আপোনালোকে তাৰ মাজত চাবলৈ ইচ্ছা কৰে তেন্তে ভিডিঅ' কল কৰি চাব পাৰিব ভিডিঅ' কলৰ নম্বৰ হৈছে 6001929344 এইযোৰ হৈছে পিয়ৰ এৰি যোৰা ইয়াৰ দাম হৈছে আপোনাৰ 8700 যদি পাৰে কাইলৈ কন বাইদেউ মই সুধিম ৰ'ব দেই কিবা কেনেকুৱা কি হৈ যায় আৰু এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব 2450 হৈ যাব আৰু এইযোৰ হৈছে পিয়ৰ এৰিৰ যোৰা ইয়াৰ দাম হৈছে আপোনাৰ 8700 আৰু পিয়ৰ এৰিৰ যোৰা আপোনালোকক মই যোৱাকালি ওজন কৰিয়ে দেখুৱাই দিছোঁ যে এযোৰা আপোনাৰ 1 কেজিও নহয় কিন্তু 1 কেজি বুলি ক'ব পাৰি কিয় চিলাই কৰি দিলে 1 কেজি হৈ যাবগৈ আৰু এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব 2450 টকা অকাই মোক টানি কি দিম গোক টকাই মা অকাই দিম গোক নলংকান্ত বুম গোক হ'ব তুমি হেৰি কৰা সন্ধিয়া আকৌ দেখুৱাম হা আৰু এইযোৰ হৈছে আপোনাৰ 1650 টকা ৰেডি টু ৱেৰ পাব 1650 ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব গুৱাহাটীত দে ৰেডি কৰি দিয়ে পটাপট আৰু এইযোৰ হৈছে আপোনাৰ 2450 ৰেডি টু ৱেৰ থাকিব আৰু সেইবোৰ কাপোৰ যে বহুত দূৰত গুচি গ'ল 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে আপোনাৰ কটন ননি খুব মৰম লগা ধুনীয়া কালাৰ 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিবলৈও নাপাহৰিব আমাৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে কটন ননি 2450 এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব বাইদেউ ৰেডযোৰা ননি কটনে কি বাৰু আহি আছে ৰ'ব আজি ননি কটনহে স্পেচিয়েল ননি কটন বেছিকৈ দেখুওৱা হৈছে যিহেতু সদায় ৰেগুলাৰ ইউজৰ কাৰণে ননি কটনে খুব প্ৰয়োজন হয় ইয়াৰ দাম হৈছে 2450 কটন ননি 2450 কটন ননি 2450 ৰেডি টু ৱেৰ পাব কটন ননি 2450 আৰু এইযোৰ হৈছে আপোনাৰ খাদি কটনৰ ধুনীয়া নহয় কিন্তু ভাল কিয় ধুই পিন্ধিব পাৰে সেইবাবে ভাল বুলি ক'ম ইয়াৰ দাম হৈছে আপোনাৰ 1150 টকা লগতে মেখেলাখন চিলাই কৰি দিয়া হ'ব স্মৃতি ৰাজখোৱা বাইদেউ ছোৱালীকেইজনী নামকেইটা কৈ দিব এইজনী মেনকা এজনী আমাৰ আমাৰ হেৰি আমাৰ কাংকানৰ নুমলীয়াজনী হয় এইজনী আটাইতকৈ ইয়াৰ দাম হৈছে আপোনাৰ 1150 টকা আৰু এনেই দেখাই থাকিম তেতিয়া আপোনালোকৰ ৰেগুলাৰ ধৰক দুই টাইম সিহঁতক অলপ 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 প্ৰেক্টিচ কৰোৱা হ'ব তেতিয়া আপোনালোকৰ এনেই এটা চিনাকি হেৰি হৈয়ে যাব নতুন ছোৱালীকেইজনী লাইফ কৰাত পাছ কৰিলেনে হয় নাই সিহঁতক অকণমান মৰাণৰ যিটো কাংকান সিহঁতেই চলাব সেইটো কাৰণে সিহঁতক অকণমান শিকাবলগীয়া হৈছে বাইদেউ আৰু এইযোৰ হৈছে আপোনাৰ এনেকৈ কটন চিল্কৰ খুব কমফৰ্ট ৱে ইয়াৰ দাম হ'ব আপোনাৰ 1350 টকা এইখনো হৈছে 1350 টকা কি মাথা দেখুৱাই য়েল্ল'যোৰ লাগে কি আৰু এইযোৰ হৈছে কটন ননি এইমাত্ৰ দেখুৱাই য়েল্ল'যোৰ লাগে ঠিক আছে আপুনি স্ক্ৰীনশ্বটলৈ যোগাযোগ কৰি দিব এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখোঁ আৰু এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ কাপোৰবোৰ তোমাৰ সিহঁতক জাপিবলৈ যা তহঁতে কাপোৰবোৰ জাপগৈ লাইভ কৰাৰ পাছত যে কাপোৰ জাপিব লাগে সেইটো এটা হেৰি হয় এইযোৰ হৈছে কটন ননি 2450 ৰেডি টু ৱেৰ পাব এইযোৰ ধুনীয়া কিন্তু হোৱাইটত ভাল পাব উকা টচযোৰা কিমান দাম উকা টচ নাই বাইদেউ অ' আছে নেকি উকা টচযোৰা 6300 টকা চাগে আৰু এইযোৰ হৈছে মেনকা কি হয় আৰু এইযোৰ হৈছে কটন ননি 2450 মই পঢ়িব পৰা নাই ৰ'ব ইয়াৰ দাম হৈছে আপোনাৰ 2450 একেযোৰ মিলৰ কাপোৰ নেকি নহয় বাইদেউ এইটোতো হেণ্ডলুম হয় বাইদেউ ননি কটনবোৰ আৰু এইযোৰ হৈছে আপোনাৰ কটন ননি ইয়াৰ দাম হৈছে 2450 ৰেডি টু ৱেৰ পাব 2450 টকা ৰেডি টু ৱেৰ পাব মেনকা 2450 ৰেডি টু ৱেৰ পাব অলপ ওচৰত আকৌ দগদাৰ হ'লে
আৰু এজু হৈছে আপোনাৰ কটন নুনি ৰেডি টু ৱেৰ থাকিব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 নগাঁও হয় বাইদেউ পাব পাব বহুত ধুনীয়া কাপোৰ এযোৰ হৈছে কটন নুনি এযোৰো খুব মৰম লগা হোৱাইটত ধুনীয়া কাপোৰ ইয়াৰ দাম হৈছে 2450 টকা ৰেডি টু ৱেৰ পাব খাদীবোৰ না খাদীবোৰ বাইদেউ এনেকৈ মিলমিটি হয় কিন্তু আপোনাৰ যিটো দিক ইউজ কৰা হৈছে সেইটো আপোনাৰ বৈ কিনি বাকীটো আপোনাৰ প্ৰিণ্টেড কৰা হয় আৰু এইযোৰ হৈছে আপোনাৰ কটন নুনি 2450 কিন্তু সেইখিনি গোটেইখিনি সূতা আপোনাৰ কটনৰে হয় ইয়াৰ দাম হৈছে আপোনাৰ 2450 ৰেডি টু ৱেৰ পাব ভণ্টিকেইজনী বৰ মৰম লগা আটাইকেইজনী বহুত বহুত মৰম দিলে থেংক ইউ বাইদেউ একচুৱেলি সিহঁতে মৰাণৰ দোকানখন চলাব কাংকানখন কাংকান বুলি নহয় সিহঁতৰ নিজৰ এটা হেৰি আছে তাতে আমাৰ ধেনেকী মণিকা বৰা বাইদেউ চলাই আছে আমাৰ নামটো আমাৰ কাপোৰ পাব সেইকাৰণে সিহঁতে ইয়াতে প্ৰেক্টিচ সিহঁতক ট্ৰেইনিং কৰিবলৈ কাৰণে সিহঁতৰ অনাৰে ইয়াত পঠিয়াইছে 4 দিন বা 5 দিনৰ কাৰণে আৰু এযোৰ হৈছে তেতিয়া ধৰক আপোনালোকেও কাপোৰ কিনি ভাল পাব আৰু এযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 হাই লাখ মেনকা এযোৰ হৈছে কটন নুনি 2450 মোৰ দোকানৰ নুমলীয়া আটাইতকৈ নুমলীয়া দুগৰাকীয়ে ভাল মাজৰ কেইজনী যে একেবাৰে নহ'বগৈ হৈছে ইয়াৰ দাম হৈছে 2450 আৰু এযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব এযোৰো ধুনীয়া কাপোৰ 2450 ৰেডি টু ৱেৰ পাব সুদেশনা দত্ত বাইদেউ পাৰ্পল কটন নুনিযোৰ মই ল'ম বাইদেউ আপুনি যিযোৰ কাপোৰ ল'ব আপুনি প্লিজ স্ক্ৰীনশ্বট লয় আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে কটন নুনি 2450 আৰু এইযোৰ হৈছে কটন নুনি এইযোৰ কিন্তু ভাল পালে ল'ব বহুত মিহি মিহি টিকলা টিকলা ধুনীয়া ধুনীয়া বুটা আছে 2450 ৰেডি টু ৱেৰ পাব 2450 আৰু এযোৰ হৈছে কটন নুনি এযোৰো ধুনীয়া 2450 ৰেডি টু ৱেৰ পাব 2450 টকাত ৰেডি টু ৱেৰ পাব আৰু আমাৰ লাইভ চাই যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আৰু অমিৰ খান আহিছে দেখোন মোৰ লাইফত চাওক আকৌ অমিৰ খান বুলি এটা ওলাইছে আৰু এযোৰ হৈছে কটন নুনি 2450 ৰেডি টু ৱেৰ পাব 2450 টকা এইটো নালাগে এইটো নালাগে এইটো মিলা নাই উঠাই দে বৰ মিচিংযোৰা আজি নেদেখা ট্ৰেইনিং দি লোৱাটো ভাল হৈছে হয় হয় বাইদেউ তেতিয়া ধৰক সিহঁতে ষ্টাৰ্টিঙৰ পৰাই ধুনীয়াকৈ দেখাব পাৰিব কাষ্টমাৰক আৰু এইযোৰ হৈছে 2450 ৰেডি টু ৱেৰ পাব পছন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব COD নাই বাইদেউ একদম COD বন্ধ কৰি দিলোঁ সেই মিণ্ট্ৰা ফ্লিপকাৰ্টত দিলেও সেই একেই চুৰ হয় আকৌ হেৰি দিলোঁ সেই ঢেৰ খেলি মেলি সেইবোৰ সেইকাৰণে বাদ দিলোঁ আৰু আমাৰ কাপোৰবিলাক ঢেৰ চুৰ কৰি লৈ মিণ্ট্ৰা ফ্লিপকাৰ্ট ডেলিভাৰী সেনেকৈ দিছিলোঁ আমাৰ কাপোৰবোৰ ইহঁতে ওলাই ল'ব তাতে সস্তীয়া কাপোৰ ভৰাই দিব ইয়াৰ দাম হৈছে 2450 আৰু আজি আমাৰ লাইফ আমি ইয়াতে সামৰিলোঁ আকৌ লগ পাম সন্ধিয়া আপোনালোকক সকলোৰে দিন ভাল হওক